অসক রাজ্যৰ প্ৰতিটো প্ৰান্তত শেহতীয়াকৈ গৰমৰ যি উত্তাপ সেই উত্তাপ বৃদ্ধি পাইছে আৰু প্ৰচণ্ড গৰমে আজিৰ দিনটো ৰাজ্যৰ প্ৰতিগৰাকী লোকক দহিছে আৰু এই মুহূৰ্তত যদি কওঁ বা আজিৰ দিনটোত যদি কওঁ গুৱাহাটী মহানগৰীত 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উত্তাপৰ যি তাপমাত্ৰা সেই তাপমাত্ৰা বৃদ্ধি পাইছে যাৰ ফলত প্ৰতিগৰাকী লোক চিন্তিত হৈছে আৰু সমান্তৰালভাৱে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ ইতিমধ্যে তেওঁলোকে জনাইছে যে আগন্তুক 4-5 দিনলৈ অত্যধিক গরম পড়ব সমগ্র রাজ্যত আর এই যে গরমের উত্তাপ সেই উত্তাপ কিন্তু যথেষ্ট পরিমাণে বৃদ্ধি হওয়ার ইতিমধ্যে আশঙ্কা প্রকাশ করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্র। গতি এনে সময়সাত আপনি নিজের স্বাস্থ্যটুক কেনেদরে যত্ন লব বা নিজের স্বাস্থ্যটার প্রতি আপনি কেনক সজাগ হব সেই বিষয়ে এই মুহূর্তত আমি কথা পাতিম নেমকেয়ার হাসপাতালের সিনিয়র মেডিসিন কনসালটেন্ট ডক্টর অমলদেব গোস্বামী ডাঙরিয়ার সঙ্গে তখন এই মুহূর্তে মূর সঙ্গে উপস্থিত আছে। প্রথমে আপনার নিউজ 18 অসম নর্থ ইষ্টলৈ স্বাগতম জানাইছো। যেহেতু দেখবলে পাওয়া গেছে অত্যধিক গরম পড়েছে আজির দিন তো 39 ডিগ্রি সেলসিয়াস পর্যন্ত গুয়াহাটী মহানগরীত উত্তাপ পাইছেগৈ, আগন্তুক 4-5 দিনলৈ আরো গরম হব। এনে সময়সাত মই আপনি বা সাধারণ যখন লোক তেওঁলোকে কেনেকৈ গরমের পৰা রক্ষা পাব পাৰিব বা কি কি করলে তেওঁলোকে গরমের বিভিন্ন সমস্যার পৰা স্বাস্থ্যজনিত বিভিন্ন সমস্যার পৰা রক্ষা পাব পাৰিব? আচ্ছা, এই যে হিট গরম যেটো আমি তাপ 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 মানে বর্ধিত তাপ যদি হিট রিলেটেড যাব ডিজিজ আছে অকল হিটৰ কাৰণে শৰীৰৰ যথেষ্ট ক্ষতি হ'ব পাৰে। এনেকে কমনলি ডিহাইড্রেশন খুব হ'ব পাৰে আৰু হিটৰ কাৰণে মাসল ক্রেম হ'ব পাৰে। এটা কণ্ডিশ্যন কয় এক্সজেশন, হিট এক্সজেশন, আৰু তাতকৈ বেছি যদি হিটত এক্সপোজার হৈ থাকে তেতিয়াহলে পেশেন্ট হ'ব পাৰে হিট ষ্ট্ৰোক। দেটস এ ক্লিনিকাল ইমার্জেন্সি, সো পেশেন্টক খুব ইমার্জেন্সি কেয়ার দিবলগীয়া হয়। সেইকাৰণে আমি যিমান পাৰি সিমান হিট এক্সপোজারটা কমাব লাগে আৰু যাতে আমি বহুত দীঘলীয়া সময় কোনো এটা সিচুয়েশনত থাকিব নালাগে য'ত টেম্পারেচারটা বহুত বেছি। আৰু ইম্পর্টেন্ট থিং হ'ল কি আমি আমাৰ ডিহাইড্রেশনটো এভয়েড কৰিব লাগে, যথেষ্ট পৰিমাণৰ পানী আৰু বেসিকালি সল্ট রিচ পানী, অকল পানীয়ে নহয় ORS জাতীয় বস্তু, ফলৰ ৰস, এইবিলাক খাই পেলাই আমাৰ হাইড্ৰেশ্যনটো মেইনটেইন কৰিব লাগে, চ' ডেট আমাৰ মানে শৰীৰটো এটলিষ্ট প্ৰটেক্টেড হৈ থাকে। তো এটা ধৰি লওক খুব বেছি কাম গৰমত এটলিষ্ট কৰি থাকিব নালাগে। আৰু এইবিলাক ভেৰি ইয়াং পেচেণ্টছ, অল্ড পেচেণ্টছ আৰু যিবোৰ পেচেণ্টৰ অলৰেডি কিছুমান অসুখ আছে, হওক হাই প্ৰেছাৰ হওক, হাৰ্টৰ ডিজিজ আছে, কিডনী ডিজিজ আছে, লিভাৰ ডিজিজ, এওঁলোকে পাৰ্টিকুলাৰলি ছাঁত থাকিব লাগে বেছিভাগ সময়, ঘৰৰ বাহিৰত নোলোৱাই ভাল। আৰু যিমান পাৰি ঠাণ্ডাৰ কাৰণে যিখিনি ধৰি লওক যদি পাৰে ACয়ে হওক বা বতাহে লওক, আৰু যিখিনি যাতে হিটটো ডাইৰেক্ট হিটটো তেওঁলোকে মানে এভইড কৰিব পাৰে। এই হিট ৰিলেটেড প্ৰব্লেমবিলাক আপোনালোকে শুনিয়ে থাকে যে হিট ষ্ট্ৰোকৰ হৈ পেলাই মানুহ ঢুকায়ো যায়, গতিকে সেইটো অৱস্থালৈকে যাতে আমি যাবলগীয়া নহয়, গতিকে তাৰ কাৰণে আমি নিজকে প্ৰটেক্ট কৰি ৰাখিব লাগিব। যথেষ্ট পৰিমাণৰ পনীয়া বস্তু আমি খাব লাগিব, সল্ট ৰিচ ফ্লুইড হওক, পানী হওক, ফলৰ ৰস হওক, এইবিলাক খাব লাগিব। আৰু বহুত সময় ধৰি পেলাই আমি গৰমত যাতে আমি এক্সপ'জ মানে ওলাই নাথাকোঁ আৰু এভয়েড কৰিব পাৰোঁ হিট ৰিলেটেড যিখিনি প্ৰব্লেম আছে সেইখিনি। যেতিয়া গৰম পৰে, অত্যধিক গৰম যেতিয়া পৰে তেতিয়া সাধাৰণ প্ৰতিগৰাকী লোকে কিন্তু শীতল পানীয় সেৱন কৰে, তাৰ ভিতৰত ধৰক ক'ল্ড ড্ৰিংকছসমূহ, পেপচি হওক, বিভিন্ন ধৰণৰ ক'ল্ড ড্ৰিংকছসমূহ সেৱন কৰে ঠাণ্ডা কমাবৰ কাৰণে। গতিকে এনে সময়ছত, এনে অত্যধিক গৰমৰ মাজত ক'ল্ড ড্ৰিংকছ সেৱন কৰাটো হয়তো ক'ৰবাত নহয় ক'ৰবাত ক্ষতিকাৰকো হ'ব পাৰে? নাই, এছাচ ক'ল্ড ড্ৰিংকটোতো হেল্ডি ফ্লুইডৰ ভিতৰত নপৰে, গতিকে সেইখিনি এভইড কৰাই ভাল। ক'ল্ড ড্ৰিংকছ হঠাৎ এটা গৰম ছিটুৱেশ্যনৰ পৰা হঠাৎ ঠাণ্ডা অৱস্থালৈ আহিলে শৰীৰে এডজাষ্ট কৰোঁতে অকণ প্ৰব্লেম হয়, সেইকাৰণে গ্ৰেজুৱেলি মানে হঠাৎ বহুত ক'ল্ড পনীয় নোখোৱাই ভাল। তো খুব গৰম অৱস্থাৰ পৰা খুব ঠাণ্ডা অৱস্থালৈ আহিলে শৰীৰটো এডজাষ্ট কৰোঁতে অকণ প্ৰব্লেম হয়, গতিকে কিছুমান প্ৰব্লেম বাঢ়িব পাৰে সেইকাৰণে। আৰু ক'ল্ড ড্ৰিংকছৰ কথাটো এইটো যে ক'ল্ড ড্ৰিংকছ ইজ নট এ হেল্ডি ড্ৰিংক, সেইবিলাক এভইড কৰাটোৱে ভাল। পানী হওক, চৰবত হওক, আৰু শৰীৰত আমাৰ অকল পানীয়ে নহয় নিমখটোও লাগে, গতিকে আমি যেতিয়া খুব বেছি ঘামো আমাৰ শৰীৰৰ পৰা চল্টবিলাক ওলাই যায়, চ' চল্ট আৰু বিভিন্ন ধৰণৰ ইলেক্ট্ৰলাইট যেতিয়া আমাৰ শৰীৰত কমি যায় তেতিয়া এই প্ৰব্লেমবিলাক বাঢ়ি যায়। গতিকে সল্ট ৰিচ ফ্লুইড বেচিকেলি যিটো আমি চৰবত খাওঁ, চৰবত খাব পাৰোঁ নৰ্মেল টেম্পাৰেচাৰত, আৰু এনেই পানীটো যথেষ্ট পৰিমাণে লাগে ডিহাইড্ৰেশ্যনৰ কাৰণে, আৰু কিন্তু সল্ট ৰিচ ফ্লুইড খোৱাটো দৰকাৰী। এনেকুৱা সময়ছোৱাত বিভিন্ন আমি যেতিয়া আহাৰ খাওঁ, নৈশ আহাৰেই হওক বা দিনৰ আহাৰেই হওক, বিভিন্ন আমি খাদ্য খাওঁ,
তাৰ ভিতৰত কোনবোৰ খাদ্য আমাক বেছিকৈ অপকাৰ কৰিব পাৰে বুলি ভাবে গৰমৰ দিনকেইটাত? খাদ্যটো নৰ্মেল যিটো হেল্ডি ডায়েট সেইটো খাব পাৰিব, পাৰ্টিকুলাৰলি হিটৰ লগত ডায়েটৰ এনেকুৱা কথা এটা নাই যে এইটো খালে হেৰি হ'ব, কিন্তু নৰ্মেল যিটো হেল্ডি ডায়েট সেইটো খাব লাগিব। কিন্তু মেইন কথাটো হৈছে কি, গৰমত আমি খুব পিয়াহ লাগিলে য'তে ত'তে আমি পানী খাব পাৰোঁ, আৰু এইটো সময়ত কিছুমান অসুখ হয় যিবোৰ পানী বা খাদ্যৰ যোগেদি আমাৰ শৰীৰলৈ আহে, যেনেকৈ টাইফয়েড হওক, হেপাটাইটিছ এ বা হেপাটাইটিছ ই, কলেৰা, এইবিলাক পানীৰ বা খাদ্যৰ যোগেদি পেটলৈ অহা বেমাৰ। গতিকে আমি গৰমত য'তে ত'তে যিকোনো ধৰণে অপৰিষ্কাৰ পানী যদি খাই দিওঁ তেতিয়াহ'লে কিছুমান ডিজিজ হোৱাৰ, ডায়েৰিয়া বগেৰা, এইচব ডায়েৰিয়া হোৱাৰ চান্স বহুত থাকে। চ' এইবিলাক কমন ডিজিজ যিবোৰ খাদ্যৰ যোগেদি শৰীৰলৈ আহে, আৰু তাৰে ভিতৰত যদি অপৰিষ্কাৰ পানী খাওঁ যদি তেতিয়াহ'লেতো ডেফিনেটলি এইটো হ'ব পাৰে। গতিকে মেইনলি গৰম লাগিছে বুলি, ডিহাইড্ৰেশ্যন হৈছে বুলি আমি য'তে ত'তে পানীটো, যাতে আমি পৰিষ্কাৰ পানীটো খাওঁ, আৰু সেইটো এটা দৰকাৰী বস্তু, ফিল্টাৰ্ড ৱাটাৰ খোৱাটো দৰকাৰ। এনেকুৱা গৰম দিনত কিন্তু ছাৰ বহু সংখ্যক লোকৰ প্ৰেছাৰ ষ্ট্ৰকো হয়। আপুনি ইতিমধ্যে কৈছে হিট ষ্ট্ৰকৰ কথা কৈছে, প্ৰেছাৰ ষ্ট্ৰকো হোৱা দেখিবলৈ পোৱা যায়। গতিকে সেই প্ৰেছাৰ থকা যিসকল লোক, তেওঁলোকে ঘৰৰ বাহিৰৰ পৰা ওলাব নালাগে বুলি আপুনি ইতিমধ্যে কৈছে, তাৰোপৰি কেনেদৰে তেওঁলোকে নিজক ৰক্ষা কৰিব পাৰে গৰমৰ পৰা? প্ৰেছাৰ ষ্ট্ৰকটো এটা বেলেগ বস্তু আৰু হিট ষ্ট্ৰকটো এটা বেলেগ বস্তু। তো হিট ষ্ট্ৰকত কি হয়, আমাৰ শৰীৰৰ যিটো, আমি গৰমত আমি নিজৰ শৰীৰৰ টেম্পাৰেচাৰটো মেইনটেইন কৰি থাকিব পাৰোঁ, যদি হিট ষ্ট্ৰক হয় তেতিয়া আমি মানে আমাৰ শৰীৰে কণ্ট্ৰল কৰিব নোৱাৰে, গতিকে বাহিৰৰ টেম্পাৰেচাৰটো যিমান হয় সেই টেম্পাৰেচাৰ আমাৰ শৰীৰত আহিব পাৰে। চ' আমাৰ বডিৰ এটা মেকানিজিম থাকে যে আমি ঠাণ্ডা দিনতো আমাৰ শৰীৰটো তুলি তুলি ঠাণ্ডা হৈ নাযায়, বডিৰ টেম্পাৰেচাৰ এটা মেইনটেইন কৰা যায়। গৰমৰ দিনত তেনেকৈ বডিটো বহুত বেছি গৰম হৈ নাযায়, কিন্তু কণ্ট্ৰল যিটো যদি নোহোৱা হয় তেতিয়াহ'লে এইটো হিট ষ্ট্ৰক বুলি কয়, সেইটো টুটলি সম্পূৰ্ণ বেলেগ এটা বস্তু। আৰু ষ্ট্ৰকটো গৰম দিনতো হ'ব পাৰে, ঠাণ্ডা দিনতো হ'ব পাৰে, সেইটো হ'ল কি, ব্ৰেইনৰ ভিতৰত ব্লিডিং হয় বা ব্লাড গোট মাৰা, সেইটো টোটেলি বেলেগ বস্তু। চ' সেইবিলাকৰ প্ৰটেকশ্যনৰ কাৰণেতো ব্লাড প্ৰেছাৰটো নৰ্মেল কৰি ৰখাটো দৰকাৰ, দৰৱ খাই পেলাই হওক যাৰ প্ৰেছাৰ আছে, আৰু যিখিনি মেডিকেশ্যন আমি ষ্ট্ৰক প্ৰিভেনশ্যনৰ কাৰণে দিওঁ সেইখিনি দৰৱ খাই থাকিলে হ'ল। হিট বুলি হিট ষ্ট্ৰকটো ডিফাৰেণ্ট বস্তু, আৰু এই ষ্ট্ৰকটো আমি যিটো কওঁ সেইটো বেলেগ বস্তু। ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল নেমকেয়াৰ হস্পিটেলৰ ছিনিয়ৰ মেডিচিন কনচালটেণ্ট ডক্টৰ অমলদেৱ গোস্বামী, আৰু তেখেতে ইতিমধ্যে চমুকৈ কৈছে যে কেনেদৰে গৰমৰ পৰা ৰক্ষা পাব পাৰি, যিহেতু আগন্তুক 4 আৰু 5টা দিনলৈ অত্যধিক গৰম পৰিব, গতিকে সেই গৰমকেইটা দিনত নিজৰ স্বাস্থ্যটো যাতে সুস্থভাৱে থাকে, নিজৰ স্বাস্থ্যটো যাতে ভালে থাকে, কোনো ধৰণৰ যাতে অসুবিধাৰ সন্মুখীন নোহোৱাকৈ আপুনি থাকিব পাৰে, তাৰ বাবে ডক্টৰ অমলদেৱ গোস্বামীয়ে কোৱাৰ দৰে নিজক বিভিন্ন ঠাইত বিভিন্ন গৰম পৰা বা উত্তাপৰ যি প্ৰকোপ বৃদ্ধি হোৱা ঠাইত আপুনি কাম কৰাৰ পৰা দূৰত থাকক, আপুনি পৰাপক্ষত শীতল যি ঠাই সেই শীতল ঠাইত আপুনি থাকক, বা নিজৰ ঘৰৰ পৰা বাহিৰত ওলোৱাৰ যি আপোনাৰ মাত্ৰা সেই মাত্ৰা কম কৰক। কিন্তু ডাঙৰীয়া মই আৰু এটা কথা সুধিম, যিহেতু আমিয়েই হওক, আমি বিভিন্ন সময়ত আমি বিভিন্ন ঠাইত ঘূৰি থাকিবলগীয়া হয়, সংবাদ ক্ষেত্ৰৰ লোকসকলেও হওক, আৰক্ষী বিভাগৰ যিসকল জৰুৰীকালীন, সেই লোকসকলে কি কৰিব? তেওঁলোকতো ঘৰৰ ভিতৰত থাকিব নোৱাৰে, তেওঁলোকে কামত থাকিবই লাগিব, তেওঁলোকে কেনেকৈ কি কৰিব? নাই নাই, যিমান পাৰিতো এভইড কৰিব লাগিব। তেতিয়া ধৰি লোৱা তুমি ডাইৰেক্টলি ৰ'দত কাম কৰাতকৈ তুমি ছাতি তাতি লৈ, ছাতি লৈ পেলাই হ'লেও অকণমান ছাঁ তুমি পাব পাৰা, আৰু কামখিনি কৰোঁতে এনেকুৱা এটা গছৰ ছাঁ হওক বা অলপমান য'ত ডাইৰেক্ট হিটটো এক্সপ'জাৰটো কম হয়। বাকী যেতিয়া কাম কৰিব লগা হয় হাইড্ৰেশ্যনটো নাম্বাৰ ওৱান মেইনটেইন কৰি থাকিব লাগিব, সেইটো এটা মেইন বস্তু। আৰু ORS বা পানী এইটো যথেষ্ট পৰিমাণত খাই থাকিব লাগিব, আৰু কামখিনি যিমান পাৰি এইটো ডেফিনেটলি একদম কণ্টিনিউৱাছলি এটা ষ্ট্ৰেছ, তুমি বহুত সময়ৰ কাৰণে যদি ৰ'দত কাম কৰি থাকা, নৰ্মেল মানুহ এজনো বাগৰি পৰিব পাৰে, গতিকে সেইখিনি যিমান পাৰি এভইড কৰিব লাগিব আৰু, সেইটোৱে কথা। ধন্যবাদ জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।